গাড়ী লা এচি লা পাৰ্টছ কান ৰিপেয়াৰ কৰিবলৈ নলিবি এচি গেছ ৰিফিল কৰিবলৈ কাৰণে মোক বেছি মানুহ সুধি থাকে এইটো কাৰণে আপুনি ইয়াতে আহিবি মোলা ছাবস্ক্ৰাইবাৰ্ছ কান কিবি তাহান ভাল ভাল অফাৰ্ছ কান দিব লাইক ডিছকাউণ্ট কান দিব আপুনি না তো আপুনি ইয়াতে আহিবি দেই আৰু দুসৰা ডিষ্ট্ৰিক্টে থাকে গ'লেবি আপুনি কণ্টেক্ট কৰিবলৈ পাৰিব কণ্টেক্ট নম্বৰ ডিছক্ৰিপশ্যন বক্সতে থাকিব দেই হাই গাইজ এতিয়া মই শ্ৰী গণেশ এণ্টাৰপ্ৰাইজতে আহি কিনে আছোঁ দেই লোকেশ্যনটো আছে জাষ্ট অপজিট টু এম জি পি ল অপজিটে থাকিব দেই অলপ ইফালে আছে শ্ৰী গণেশ এণ্টাৰপ্ৰাইজ এড্ৰেছ ইয়াতে আছে আপুনি পোষ্ট কৰি কিনে এড্ৰেছটো চাই ল'বি ইয়াতে ফ্ৰিজ খান ৰিপেয়াৰ কৰে ইভেন এ চি খান বি ৰিপেয়াৰ কৰি থাকে এইটো ভিতৰ হৈ যাব তাহান লা আৰু এতিয়া মই গাড়ীতে এ চি ঢালিবলৈ আহিছে আৰু ফেন বেল্ট এইটো বি চেঞ্জ কৰিবলৈ আহিছে আৰু মালিকটো ইয়াতে আছে আপু তাইৰ কণ্টেক্ট নম্বৰ থাকিব দেই আপুনি তাইকে ফোন কৰিবি দেই আপু মই ছাবস্ক্ৰাইবাৰ আহিছে বোলে আপুনি চাই দিবি দেই তাই চাই দিব কৈছে তো এইটোহে আছে ইয়াতে একদম ভালভাৱে ৰিপেয়াৰ কৰে মই লাষ্ট টাইম আহাবি মই ইয়াতে পৰা বলেৰো একটা লাষ্ট টাইম ৰিপেয়াৰ কৰা ইয়াতে পৰা কৰিছে আৰু কোনোবা গাড়ীলৈ এ চি ঢালাই ইয়াতে পৰা ঢালিছে প্ৰাইচ ইমান বি নলয় মই এতিয়া আল্টোতে ইয়াতে মই এ চি ৰিফিল কৰিছে আৰু ফেন বেল্ট ঢালিছে এনেকুৱা কৰি তাহান খালি মোক 1800 লৈছে এইটো কাৰণে আপুনি খান আহিবি ইয়াতে এইটো বেক চাইডেহে তাহান কাম খানটো কৰে ইয়াতে আছে আপুনি খান আহিছে বোলেতো এনেকুৱা কাম খান কৰি দিব আৰু একদম ভাল ভাল এনেই মেকানিক্স টেকনিচিয়ান খান আছে আপুনি খান ৰিগ্ৰেট নহ'ব সেইটো কাৰণে ডু ভিজিট ইফ ইউ গাইজ আৰ ইণ্টাৰেষ্টেড কৰি না মই এইটোহে আপোনালোকে শ্বেয়াৰ কৰি দি আছে দেই